নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 19 মেৰ এটা এডিটোৰিয়েল কেইটাৰ সোৰ্সেছ দিয়া আছে এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰীনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে শেপিং এ নিউ এৰা অফ ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেচন এই আৰ্টিকেলটো লিখিছে ইণ্ডিয়াৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ছুইডেনৰ প্ৰাইম মিনিষ্টাৰ উলফ ক্ৰিষ্টাৰছনে লিখিছে এতিয়া এই আৰ্টিকেলটোত মেইনলি দুইজন লিডাৰে দুইখন দেশৰ কিহৰ ওপৰত আলোচনা কৰিছে কোলাবোৰেচনৰ ওপৰত আলোচনা কৰিছে ক্লাইমেট চেঞ্জত আৰু লগতে ইণ্ডাষ্ট্ৰিয়েল ট্ৰান্সফৰমেশ্যনত একেটা সময়তে ইকনমিক গ্ৰোথ এনাৰ্জি সিকিউৰিটি প্ৰমোট কৰাৰ কথাও তেওঁলোকে মেনশ্যন কৰিছে আৰু কি পইণ্ট যদি আমি চাওঁ বিশেষকৈ তেওঁলোকে এটা কথা কৈছে যে ক্লাইমেট একশ্যন আৰু ডেভেলপমেণ্ট কেন গো টুগেডাৰ ক্লাইমেট একশ্যন বা ক্লাইমেট চেঞ্জক টেকল কৰিবৰ কাৰণে ইকনমিক প্ৰগ্ৰেছটো আমি কি কৰিব নালাগে কম্প্ৰমাইজ কৰিব নালাগে ইনষ্টিড কি হলে আমি শিফট কৰিব লাগে সাষ্টেইনেবল ডেভেলপমেণ্টলৈ শিফট কৰিব লাগে এনেকুৱা ধৰণৰ ডেভেলপমেণ্ট হ'ব লাগে য'ৰ পৰা জব ক্ৰিয়েশ্যন হয় ইনফ্ৰাষ্ট্ৰাকচাৰ ইম্প্ৰুভ হয় ষ্ট্ৰেংথেন হয় এনাৰ্জি সিকিউৰিটি আৰু ইণ্ডিয়াৰ ৰোলটোৰ কথা তেওঁলোকে কৈছে যে ফাষ্টেষ্ট গ্ৰয়িং ইকনমি যিহেতু ইণ্ডিয়া হয় আৰু লিডাৰ হিচাপে ইণ্ডিয়াই নিজকে কি কৰিছে পজিশন কৰিছে ৰিনিউৱেবল এনাৰ্জি এক্সপানশ্যনত আৰু এইম কৰিছে ডেভেলপ নেশ্যন হ'বলৈ বাই 2047 আৰু নেট জিৰ' এমিশ্যন এচিভ কৰিবৰ কাৰণে 2070 লৈকে গতিকে ইণ্ডিয়াই এমফেচিছ কৰে বেলেন্সিং ডেভেলপমেণ্ট উইথ ছাষ্টেইনেবিলিটি ছুইডেনৰ ৰোলটোত ইয়াতে উল্লেখ কৰা গৈছে যে ছুইডেনে অলৰেডি ক্লাইমেট লিডাৰ হিচাপে তেওঁলোকে কাম কৰি আছে ইউৰোপত গ্ৰেটলি ৰিডিউচ কৰিছে তেওঁলোকে এমিশ্যন সিন্স 1990 তথাপিতো কিন্তু তেওঁলোকে ইকনমিকেলি গ্ৰ' হৈ আছে এৰাউণ্ড 98% অফ দ্য ইলেক্ট্ৰিচিটি তেওঁলোকৰ এতিয়া জেনেৰেট হয় ফচিল ফ্ৰী চৰ্চেছৰ পৰা তেওঁলোকে ফচিল ফুয়েল ইউজ এতিয়া নকৰে জইণ্ট কোঅপাৰেশ্যন থ্ৰু লিড IT এতিয়া জইণ্ট লিড IT মানে ইণ্ডিয়া আৰু ছুইডেনে ফাউণ্ড কৰিছিলে লিডাৰশ্বিপ গ্ৰুপ ফৰ ইণ্ডাষ্ট্ৰি ট্ৰানজিশ্যন লিড IT ইন 2019ত ইউনাইটেড নেশ্যনৰ ছাপৰ্টত ইনিচিয়েটিভটোত ফ'কাছ কৰা দেখা গৈছিল ৰিডিউচ কৰিবৰ কাৰণে এমিশ্যন হেভি ইণ্ডাষ্ট্ৰিজ আৰু প্ৰমোট কৰিছিল ল' কাৰ্বন ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ গ্ল'বেলি গ্ৰীণ ট্ৰানজিশ্যনক এতিয়া ইকনমিক অপৰচুনিটি হিচাপে ব্যৱহাৰ কৰিবলৈ দুইজন অথৰে ইয়াতে মেনশ্যন কৰিছে যে ষ্ট্ৰেছ দিছে বিশেষকৈ গ্ৰীণ ইণ্ডাষ্ট্ৰিয়েল ট্ৰান্সফৰমেশ্যন নট অনলি এনভাইৰমেণ্টেলি নেচেচাৰী বুলি কৈছে বাট অলছ' বেনিফিচিয়েল হয় কিহত কম্পিটিটিভনেছত ৰেজিলিয়েঞ্চত ইন'ভেশ্যনত আৰু লং টাৰ্ম ইকনমিক গ্ৰ'থত নিড ফৰ গ্ল'বেল কোঅপাৰেশ্যনৰ কথা তেওঁলোকে কৈছে আৰ্গু কৰিছে যে কাণ্ট্ৰি দুইখনে ছল্ভ কৰিব লাগিব ক্লাইমেট চেঞ্জ যিহেতু এনেকুৱা ধৰণৰ প্ৰব্লেম হয় যিটো কোনো কাণ্ট্ৰিয়ে অকলে চেঞ্জ কৰিব নোৱাৰে বা অকলে ছল্ভ কৰিব নোৱাৰে যিহেতু এইটো ক্ৰছ বৰ্ডাৰ হয় গতিকে ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন টেকনলজি শ্বেয়াৰিং ফাইনেন্সিয়েল ছাপৰ্ট বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু ফিউচাৰ প্ৰায়ৰিটিজত আৰ্টিকলটোত অথৰ দুইগৰাকীয়ে মেনশ্যন কৰিছে যে এক্সিলাৰেট কৰিব লাগিব ক্লিন এনাৰ্জি টেকনলজিলৈ ছাপৰ্ট কৰিব লাগিব ৱৰ্কাৰ্ছ থ্ৰু ট্ৰানজিশ্যন মোবাইলাইজ কৰিব লাগিব ছাষ্টেইনেবল ফাইনেন্স বিল্ডিং ৰেজিলিয়েন্ট ছাপ্লাই চেইন আৰু এনকাৰেজ কৰিব লাগিব ব্ৰডাৰ ইণ্টাৰনেশ্যনেল পাৰ্টিচিপেশ্যন এতিয়া প্ৰত্যেকটো কি টাৰ্মছৰ পাছতে আমাৰ প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দিয়া থাকে কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৰি নাযাওঁ যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কওঁ যেনেকৈ এটা মাল্টিলেটাৰেলিজম এনেকুৱা ধৰণৰ প্ৰেক্টিচ হয় য'ত কোঅৰ্ডিনেট কৰা হয় দুখন বা তিনিখনতকৈ বেছি কাণ্ট্ৰিয়ে লগ লাগি শ্বেয়াৰ্ড প্ৰিন্সিপালছ আৰু ৰুলছ তেওঁলোকে ফ'ল' কৰে যেনেকৈ ইউনাইটেড নেশ্যন আমি যদি এক্সাম্পল হিচাপে চাওঁ ৰুল বেছড ইণ্টাৰনেশ্যনেল অৰ্ডাৰ য'ত নেকি চিগনিফিকেণ্টলি গ্ল'বেল চিষ্টেম হয় এংকৰ্ড হয় ইয়াতে ইণ্টাৰনেশ্যনেল ৰুলৰ দ্বাৰা ট্ৰিটিৰ দ্বাৰা নৰ্মছৰ দ্বাৰা নেট জিৰ' এমিশ্যন এতিয়া ৰিডিউচ কৰা দেখা যায় নেট জিৰ' এমিশ্যন মিনছ মানে ৰিডিউচ কৰিব গ্ৰীণ হাউচ গেছ এমিশ্যন ক্ল'জ টু জিৰ' এজ পচিবল এতিয়া ইণ্ডিয়াৰ 2070 লৈ টাৰ্গেট আছে আৰু ছুইডেনৰ তাতকৈ আগলৈকে আছে
ইণ্টাৰনেশ্যনেল চ'লাৰ এলায়েন্সৰ কথা ইয়াতে মেনশ্যন আছে আৰ্টিকলটোত লঞ্চ কৰিছিল ইণ্ডিয়া আৰু ফ্ৰান্সে ট্ৰিটি বেছড ইণ্টাৰ গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন হয় য'ত এইম কৰা যায় সোলাৰ এনাৰ্জি ইনভেষ্টমেণ্ট বা সোলাৰ এনাৰ্জিৰ পৰা সোলাৰ এনাৰ্জি বেছিকৈ প্ৰডিউচ কৰিবৰ কাৰণে এতিয়া কোড এচিছটো মই যিহেতু কৈছোৱে কি পইণ্টছত আৰু ইয়াতে কি মেনশ্যন কৰা আছে ক্লাইমেট চেঞ্জটো ইউনিভাৰ্চেল বুলি কৈছে প্ৰত্যেকখন কাণ্ট্ৰিকে ই কি কৰিব এফেক্ট কৰিব গতিকে ক্লাইমেট কালেক্টিভ একশ্যনটো বহুত বেছি প্ৰয়োজন হয় ডেভেলপমেণ্ট এছপিৰেশ্যন অফ বিলিয়নছ কেনট বি পুট অন হোল্ড পভাৰ্টি ইৰাডিকেশ্যন জব ক্ৰিয়েশ্যন এনাৰ্জি এক্সেছ ৰিমেইনছ মৰেল আৰু লগতে পলিটিকেল ইম্পাৰেটিভ হৈ পৰিছে ইণ্ডিয়াৰ টুইন গ'ল এতিয়া কি হয় ডেভেলপ কাণ্ট্ৰি হোৱা বাই 2047 আৰু লগতে নেট জিৰ' বাই 2070 ই ইলাষ্ট্ৰেট কৰে হাউ ক্লাইমেট এম্বিশ্যন এণ্ড ডেভেলপমেণ্ট কেন বি ইণ্টিগ্ৰেটেড এতিয়া ছুইডেনৰ এক্সপিৰিয়েঞ্চে প্ৰুভ কৰিছে যে ফচিল ফ্ৰী গ্ৰীড আৰু ছাবষ্টেঞ্চিয়েল এমিশ্যনে কি কাট কৰিব পাৰে ফচিল এমিশ্যন কাট কেন কোএক্সিষ্ট কৰিব পাৰে আৰু ৰ'বাষ্ট ইকনমিক এক্সপানশ্যন হ'ব পাৰে এতিয়া ছাপৰ্টিং এভিডেন্সত যদি চাওঁ ইণ্ডিয়া ইমাৰ্জ কৰিছে এজ এ ফাৰ্ষ্ট গ্ৰ'য়িং ইকনমি পাৰ্চু কৰে মেচিভ ৰিনিউৱেবল এনাৰ্জি এক্সপানশ্যন লিড আইটি ট্ৰেক ৰেকৰ্ড ইন এজেণ্ডা ছেটিং ছুইডেনছ 1/3 এমিশ্যন ড্ৰপ হোৱাইল ডাবলিং ইটছ ইকনমি এতিয়া এই টপিকটোৰ যদি আমি হিষ্টৰিকেল ইভলিউশ্যনটো চাওঁ ইছ্যুটো তেন্তে প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰা সময়ত কলনিয়েল ইকনমিক্সত কেনেকুৱা ধৰণৰ আছিল এক্সট্ৰেক্টিভ আছিল ৰিচোৰ্চ ড্ৰেইন হৈছিল ফিউৱেল কিহৰ কাৰণে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কাৰণে ইউৰোপত ট্ৰেডিশ্যনেল ইণ্ডিয়ান প্ৰেক্টিচেছ অফেন এম্বডিড কৰা হৈছিল ছাষ্টেইনেবল লিভিং আছিল তেতিয়া পষ্ট ৱৰ্ল্ড ৱাৰ টু 1947 পৰা 70লৈকে আমি ব্ৰিটেন উডছ ইনষ্টিটিউশ্যনে দেখিলোঁ তাত প্ৰায়ৰিটাইজ কৰা গ'ল ৰিকনষ্ট্ৰাকশ্যন আৰু ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থক এনভাইৰনমেণ্ট কনচাৰ্ণ ইমান বেছি নাছিল 1972 ষ্টকহোম কনফাৰেন্স আমি দেখিলোঁ টাৰ্ণিং পইণ্ট হয় ই এনভাইৰনমেণ্টৰ কনজাৰ্ভেশ্যনৰ কাৰণে আৰু ইন্দিৰা গান্ধী সেই সময়ত অনলি ফৰেন হেড আছিল যিয়ে হোষ্ট কৰিছিল তেওঁ বিচাইডছত ফেমাছলি তেওঁ লিংক কৰিছিল পভাৰ্টিক টু এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যনৰ লগত তেওঁ কৈছিল যে পভাৰ্টি ইজ দ্য ৱৰ্ষ্ট পলিউটাৰ 1987ত ব্ৰুণ্ডলেণ্ড ৰিপৰ্ট আমি দেখিলোঁ য'ত ইন্ট্ৰডিউচ কৰিলে ছাষ্টেইনেবল ডেভেলপমেণ্ট নামৰ কনচেপ্টটো 1992ত ৰিঅ' দ্য আৰ্ট ছামিট কৰিলে প্ৰডিউচ কৰিলে UNFCCC ৰিকগনাইজ কৰিলে কমন বাট ডিফাৰেঞ্চিয়েটেড ৰেছপনচিবিলিটিজ এজেণ্ডা 21 কনভেনশ্যন অন বায়'লজিকেল ডাইভাৰ্চিটি ইমাৰ্জ ইয়াৰ পৰা হ'ল কিয়টো প্ৰট'কল 1997ত দেখিলোঁ বাইণ্ডিং এমিশ্যন ৰিডাকশ্যন টাৰ্গেটছ হয় অনলি কিহৰ কাৰণে ডেভেলপ কাণ্ট্ৰিৰ কাৰণে ৰিফ্লেক্ট কৰিলে কমন বাট ডিফাৰেঞ্চিয়েট ৰেছপনচিবিলিটিজ 2009 কপেনহেগেন একৰ্ড দেখিলোঁ আৰু আমি ৰিচেণ্টলি 2015ত পেৰিছ এগ্ৰিমেণ্ট লেণ্ডমাৰ্ক শ্বিফ্ট হৈছে বটম আপ আৰ্কিটেকচাৰ য'ত এভৰি কাণ্ট্ৰিয়ে ছাবমিট কৰিছে নেশ্যনেল ডিটাৰমিন কণ্ট্ৰিবিউশ্যন 2019ত ইণ্টাৰনেশ্যনেল চ'লাৰ এলায়েন্স লৰ নিচিনা ইনিচিয়েটিভ আমি লঞ্চ কৰা দেখিলোঁ গ্ল'বেল বায়'ফুৱেল এলায়েন্স দেখিলোঁ 2020ত COVID-19 ডিছৰাপ্টেড ছাপ্লাই চেইন ফল'ড বাই ইউক্ৰেইন ৱাৰ present context আমি UN approach its 80th anniversary amid calls to reform Security Council, multilateral development banks, global governance architecture, India's G20 presidency push কৰে green development, climate finance mission life or নিচিনা initiative এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি চাওঁ আৰ্গুমেণ্টটো ৰেজ কিহৰ ওপৰত হৈ আছে ৰিকগনিশ্যন অফ ডিপ ইণ্টাৰডিপেণ্ডেঞ্চৰ ওপৰত গ্ৰীণ হাউচ গেছ মিক্সড গ্ল'বেলি So no nation can insulate. এতিয়া গ্ৰীণ কোনো এখন কাণ্ট্ৰিয়ে চিংগলি কি কৰিব নোৱাৰে ক্লাইমেট প্ৰব্লেমটো চল্ভ কৰিব নোৱাৰে এটা ক্ৰিয়েট কৰে ক্লাছিক পাব্লিক গুডছৰ প্ৰব্লেমটো এতিয়া ক্লাইমেটটো কি হয় পাব্লিক গুডছ হয় য'ত ডিমাণ্ড কৰে কালেক্টিভ মেনেজমেণ্ট ইকনমিক লজিক ইন দ্য গ্ৰীণ ইণ্ডাষ্ট্ৰিজ হৈছে ৰিনিউৱেবল বেটাৰিজ হাইড্ৰজেনে ৰিপ্ৰেজেণ্ট কৰে নেক্সট ফ্ৰণ্টিয়াৰ অফ গ্ল'বেল কম্পিটিটিভনেছ কোঅপাৰেটিং to build these sectors can create shared prosperity rather than zero sum race assumptions আছে যে nations বিলাক কেনেকুৱা হয় rational actors হয় যিয়ে choose কৰে long term collective gain short term nationalist impulses এটোকে বেছি তেওঁলোকে কিহক choose কৰে long term collective gainক choose কৰে proper institutional framework যদি exist কৰে trust বস্তুটো কি হয় rebuild কৰিব পৰা যায় কিহৰ দ্বাৰা demonstrable pragmatic partnership দ্বাৰা
যিয়ে ডেলিভাৰ কৰিব পাৰে টেনজিবল আউটকামছটো। টেকনলজি আৰু ফাইনেন্স যদি প্ৰপাৰলি মোবাইলাইজ কৰে তেতিয়াহ'লে কি হয় ডেভেলপমেণ্ট ডিকাপল কৰিব ডেভেলপমেণ্ট আৰু ফ্ৰম এনভাইৰমেণ্টেল হাৰ্মৰ পৰা। গতিকে ডেভেলপমেণ্টটো একেলগে হ'ব লাগিব আৰু এনভাইৰমেণ্ট হাৰ্মো যদি ছেভ কৰিব হয় এনভাইৰমেণ্ট হাৰ্মটোৰ পৰাও যদি বচাব হয় তেতিয়া টেকনলজি আৰু ফাইনেন্স ডেভেলপ কাণ্ট্ৰিয়ে ডেভেলপিং কাণ্ট্ৰিক ট্ৰান্সফাৰ কৰিব লাগিব। গ্ল'বেল South can leap frog to clean industrialization if given access to affordable capital and technology. এতিয়া ফিলচফিকেল ফাউণ্ডেশ্যনত যদি চাওঁ কসমপলিটানিজম কান্সৰ আইডিয়া যিটোত নেকি ইণ্ডিভিজুৱেল বিলং টু ছিংগল মৰেল কমিউনিটি বা ষ্টেটে মাষ্ট কোঅপাৰেট কৰিব লাগিব এচিভ পাৰ্পেচুৱেল পিচ এক্সটেণ্ড কৰিব লাগিব ইকলজিৰ কাৰণে উই অল আৰ প্লেনেটাৰী চিটিজেন যিহেতু ইউটিলিটাৰিলিজমত কি কয় মেক্সিমাইজিং অভাৰঅল ৱেলফেয়াৰ জাষ্টিফাইজ কি কৰে ট্ৰানজিশ্যন টু ল' কাৰ্বন পাথৱে এজ দ্য কষ্ট অফ ইনএকশ্যন যেনেকৈ এক্সট্ৰিম ৱেডাৰ ডিছপ্লেচমেণ্টে আউটৱেট কৰে ট্ৰানজিশ্যন কষ্টটো। গান্ধীয়ান ট্ৰাষ্টশ্বিপ আৰু ছাষ্টেইনেবিলিটিৰ ফালৰ পৰা যদি আমি চাওঁ গান্ধীজীৰ নচনটো কি আছিল ৱৰ্ল্ডৰ ওচৰত ইনাফ আছে প্ৰত্যেকৰে নিডৰ কাৰণে কিন্তু গ্ৰীডৰ কাৰণে নহয় সেইটো ৰিজেম্বল হয় আমাৰ যি মিছন লাইফ হয় সেই মিছন লাইফৰ এইমছবোৰৰ লগত। এতিয়া লগতে ইণ্টাৰ জেনেৰেশ্যনেল ইকুইটি ব্ৰুনলেণ্ড প্ৰিন্সিপালত কিহৰ কথা কোৱা হৈছিল ফিউচাৰ জেনেৰেশ্যনৰ কথা কোৱা হৈছিল যে তেওঁলোকৰ কাৰণেও আমি কি কৰিব লাগিব ৱৰ্ল্ডখন ছেভ কৰি ৰাখিব লাগিব। মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত গ্ৰীণ ট্ৰানজিশ্যনে ইম্প্ৰুভ কৰিব পাৰে পাব্লিক হেল্থটো কিয়নো ইয়াতে এয়াৰ পলিউশ্যনটো কম হ'ব পাৰে নইজ পলিউশ্যন কম হ'ব পাৰে নতুন জব ক্ৰিয়েট কৰিব ৰিডিউচ কৰিব এনাৰ্জি পভাৰ্টি থ্ৰু ডিচেণ্ট্ৰেলাইজ ৰিনিউৱেবলছৰ দ্বাৰা। আৰু একেটা সময়তে যদি এব্ৰাপ্ট ট্ৰানজিশ্যন হয় তেতিয়া কিন্তু ৰিজনেল ইনইকুৱেলিটিজো আহিব পাৰে। পলিটিকেল ডাইমেনশ্যনত মাল্টিলেটাৰেল ক্লাইমেট ইণ্ডাষ্ট্ৰিয়েল কোলিশ্যনে এনহেন্স কৰিব পাৰে কাণ্ট্ৰি এখনৰ ডিপ্ল'মেটিক প্ৰফাইল আৰু বাৰ্গেনিং পাৱাৰটো। লিগেল ডাইমেনশ্যনত ইণ্টাৰনেশ্যনেল ল যেনেকৈ UNFCCC পেৰিছ এগ্ৰিমেণ্টে কি কৰিব পাৰে ট্ৰেড ৰুলছে আৰু যি ট্ৰেড ৰুলছ আছে শ্বেপ কৰিব পাৰে হোৱাট ইজ পাৰ্মিচিবল ইন টাৰ্মছ অফ ছাবচিডিজ। ঠিক তেনেকুৱা ধৰণে এথিকেল ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত গ্ৰীণ ট্ৰানজিশ্যনে ৰিকাষ্ট কৰিব পাৰে জিঅ'পলিটিক্স এৰাউণ্ড ক্লিন টেকনলজি। ইকনমিক ডাইমেনশ্যনত ল' কাৰ্বন ছেক্টৰ যেনেকৈ ৰিনিউৱেবল ষ্ট'ৰেজ গ্ৰীণ হাইড্ৰজেন ইলেক্ট্ৰনিক মোবিলিটি কেন বিকাম মেজৰ ইঞ্জিনছ অফ গ্ৰ'থ এক্সপৰ্ট এণ্ড এমপ্লয়মেণ্ট। ইয়াতে NCERT লিংকেজেছ দি আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডৰ ৰিফৰ্ম কৰিব লাগিব প্ৰথমে গ্ল'বেল ইনষ্টিটিউশ্যনবোৰক গ্ৰীণ এৰালৈ আপডেট ৰিপ্ৰেজেণ্টেশ্যন আৰু ডিচিশ্যন মেকিং যেনেকৈ UNFC IMF ফৰ ৰিফ্লেক্ট কণ্টেম্পৰেৰী ইকনমিক আৰু ডেম'গ্ৰাফিক যি ৰিয়েলিটি হয় সেই ৰিয়েলিটিৰ লগত আপডেট কৰিব লাগিব ষ্ট্ৰেংথেন কৰিব লাগিব ক্লাইমেট টেকনলজি আৰু ফাইনেন্স কোঅৰ্ডিনেশ্যন to bridge gap between environment trade আৰু development regime scaling climate aligned industrial policy কৰিব লাগিব যেনেকৈ কাণ্ট্ৰিজ বিলাকে কেনেকুৱা ধৰণে ডিজাইন কৰিব লাগিব চেক্টৰ স্পেচিফিক ৰোড মেপছ লৈ আহিব লাগিব ষ্টিলৰ কাৰণে চিমেণ্টৰ কাৰণে ট্ৰান্সপৰ্টৰ কাৰণে যিটো ইণ্টিগ্ৰেট কৰে ডিকাৰ্বনাইজেশ্যন জবছ আৰু কম্পিটিটিভনেছ ঠিক তেনেকুৱা ধৰণে প্ৰমোট কৰিব লাগিব জইণ্ট ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অপেন ইন'ভেশ্যন প্লেটফৰ্ম ডেভেলপ কৰিব লাগিব কম্প্ৰিহেনচিভ জাষ্ট ট্ৰানজিশ্যন ফ্ৰেমৱৰ্ক মেপ কৰিব লাগিব ভালনাৰেবল ৱৰ্কাৰ্ছসকলক ৰিডিজাইন কৰিব লাগিব ৰিস্কিলিং প্ৰগ্ৰেমছ আৰু ছ'চিয়েল প্ৰটেকশ্যন লগতে এংগেজ কৰিব লাগিব কমিউনিটিজ লেবাৰ ইউনিয়নছ আৰু লোকেল গভৰ্ণমেণ্টক যেনেকৈ য'ত নেকি ট্ৰাষ্ট বিল্ড কৰিব পাৰে ষ্ট্ৰেংথেন কৰিব লাগিব নেশ্যনেল গভৰ্নেন্স কেপাচিটিটো আৰু নাৰ্চাৰ কৰিব লাগিব কালচাৰ অফ ছাষ্টেইনেবল লাইফষ্টাইল যেনেকৈ ইনিচিয়েটিভ like mission life can be used to encourage behavioral change in consumption. ইয়াতে PYQ দি আছে আৰ্টিকলটো ৰিলেটেড এবাৰ হৈছে নেক্সট আৰ্টিকল ইণ্ডিয়া নিডছ টু লুক বিয়ণ্ড কষ্ট অপ্টিমাইজেশ্যন ইন ইটছ ট্ৰিজ উইথ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এই আৰ্টিকলটোত বিশেষকৈ কিহত ফ'কাছ কৰা হৈছে বিল্ডিং লং টাৰ্ম টেকনলজিকেল কেপাবিলিটি নট জাষ্ট ইউজিং AI চিপলি ফৰ এফিচিয়েঞ্চি গেইনছৰ কিয়নো বহুতো কাণ্ট্ৰিয়ে কি কৰি আছে এতিয়া চিপ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ প্ৰভাইড কৰি আছে আৰু কিছুমান কাণ্ট্ৰি যেনেকৈ ইণ্ডিয়াৰ নিচিনা কাণ্ট্ৰিয়ে তাত লৈ সন্তুষ্ট হৈ আছে বা সেই বাকী বেলেগ কাণ্ট্ৰিৰ পৰা যিটো ফ্ৰীকে পাই আছে তাকে ইউজ কৰি আছে কিন্তু এই 18 কেইগৰাকী ইয়াতে মেনশ্যন কৰিছে যে ইণ্ডিয়াই নিজে বনাব লাগিব লং টাৰ্ম টেকনলজি কেপেবিলিটিৰ কাৰণে বা নিজৰ ইণ্ডিয়াৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ষ্ট্ৰেটেজি এটা লৈ আহিব লাগিব ৰিচেণ্টলি এডভান্সেছ ইন আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ স্পেচিয়েলি চিপাৰ হৈছে অপেন চ'ৰ্চ মডেল লাইক ড'জ ফ্ৰম চাইনিজ কোম্পানীজৰ পৰা মেড আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ মোৰ এফৰ্ডেবল আৰু এক্সেচিবল হৈ পৰিছে
ইণ্ডিয়াই শ্বৰ্ট টাৰ্মত ইয়াৰ পৰা বেনিফিটছ পাইছে, কিন্তু লং টাৰ্মত ইয়াৰ পৰা হয়তো প্ৰব্লেমো হ'ব পাৰে বুলি ইয়াতে অথৰগৰাকীয়ে ৱাৰ্ণ কৰিছে। কিয়নো ইণ্ডিয়াই টেকনলজিকেলিও লিডাৰ হ'ব বিচাৰে আৰু বেলেগৰ ওপৰত যদি ডিপেণ্ড কৰি থাকে তেন্তে এইটো এই কথাষাৰ কেতিয়াও ৰিয়েলিটি নহ'ব বুলি অথৰগৰাকীয়ে কৈছে। ইনষ্টেড অফ ফ'কাছিং অনলি অন ৰিডিউচিং কষ্ট, অট'মেটিক ৰুটিন টাস্ক, ইনক্ৰিজ শ্বৰ্ট টাৰ্ম প্ৰডাক্টিভিটি, ইণ্ডিয়াই কিহত ইনভেষ্ট কৰিব লাগিব এতিয়া ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত, ডমেষ্টিক আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইনফ্ৰাষ্ট্ৰাকচাৰত, এডভান্স কম্পিউটিং কেপাবিলিটি, স্কিল টেলেণ্ট, অৰিজিনেল ইন'ভেশ্যন, লং টাৰ্ম ইনষ্টিটিউচনেল কেপাচিটি বুলি অথৰকেইগৰাকীয়ে ছাজেষ্ট কৰিছে। তেওঁ কনচাৰ্ণ এটা ইয়াতে উল্লেখ কৰিছে যে ইছ্যু এটা ৰাইজ কৰিছে যে ৱাৰ্ণ কৰিছে অভাৰ ডিপেণ্ডেন্স অন ফৰেন আৰ্টিফিচিয়েল ইণ্টেলিজেন্স মডেল, নেগলেক্টিং ডমেষ্টিক ইন'ভেশ্যন, ফ'কাছিং অনলি অন ইমিডিয়েট প্ৰফিটেবিলিটি, এজিউমিং চিপাৰ AI অট'মেটিকেলি লিডছ টু লিডাৰশ্বিপ। ইয়াতে যেনেকৈ কি টাৰ্মছ এটা আছে যে বাৰে বাৰে আৰ্টিকলটোত আহিছে, সেইটো হৈছে ফ্ৰণ্টিয়াৰ AI মডেলছ। এইটো ৰিপ্ৰেজেণ্ট কৰে মষ্ট এডভান্স, হাইলি কেপেবল এণ্ড লাৰ্জ স্কেল আৰ্টিফিচিয়েল ইণ্টেলিজেন্স চিষ্টেম এভেইলেবল এট এনি গিভেন পইণ্ট ইন টাইম। যেনেকৈ ইয়াত এক্সাম্পলৰ ফালৰ পৰা যদি আমি চাওঁ, অপেন AI's GPT 5.5, এন্থ্ৰপ'চিক্স, ক্লাউডছ, জেমিনাই, এই সকলোবিলাকক কি বুলি কয় ফ্ৰণ্টিয়াৰ AI মডেল বুলি কোৱা হয়। অপেন ৱেট ভাৰ্চেছ ক্ল'জড চ'ৰ্চ মডেল। ক্ল'জ চ'ৰ্চ মডেল প্ৰপ্ৰিয়েটৰী চিষ্টেম হয় য'ত নেকি আণ্ডাৰলাইন কোড আৰ্কিটেকচাৰ আৰু ট্ৰেইনড যি পেৰামিটাৰ্ছ থাকে উইথ কেপ্ট হিডেন বাই দ্য ডেভেলপাৰ এণ্ড এক্সেছ অনলি ভায়া API। এইটো ক্ল'জডত হয়। আৰু অপেন ৱেট মডেলটো এক্সপ'জ কৰে দিছ ট্ৰেইন পেৰামিটাৰ্ছ পাব্লিকৰ কাৰণে এলাউ কৰে অৰ্গেনাইজেশ্যনছ টু ডাউনলোড, মডিফাই, হোষ্ট আৰু ৰান দ্য মডেল লোকেলি। এতিয়া ৰানিং এ মডেল লাইক DeepSeek যদি এক্সাম্পল হিচাপৰ পৰা আমি চাওঁ, V4 অন লোকেল প্ৰাইভেট ডাটা চেণ্টাৰ্ছ উইদাউট নিডিং টু চেণ্ড ডাটা টু এক্সটাৰ্নেল থাৰ্ড পাৰ্টি চাৰ্ভাৰ। এতিয়া কোড হেচিছটো মই যিহেতু কৈছোৱেই, ইয়াতে আকৌ মেনশ্যন কৰা দেখা গৈছে যে গ্ল'বেল যি আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ লেণ্ডস্কেপ হয়, এতিয়া এইটো লাহেকৈ ষ্ট্ৰাকচাৰেল শ্বিফ্ট হৈ গৈছে, ড্ৰিভেন বাই এতিয়া হাইপাৰ এগ্ৰেছিভ প্ৰাইচ অপ্টিমাইজেশ্যন, আৰু ডেম'ক্ৰেটাইজ কৰা হৈছে অপেন ৱেট ফ্ৰণ্টিয়াৰ মডেলক। এই যি ডাইনামিক মিৰৰ হয়, হিষ্টৰিকেলি মেনুফেকচাৰিং ডিছপ্লেচমেণ্ট ফৰ এ ডেভেলপিং ডিজিটেল ইকনমি, যেনেকৈ ইণ্ডিয়াৰ নিচিনা ৰিলাই যদি কৰা যায় এণ্টায়াৰলি অন cheap imported AI models to fuel short-term enterprise productivity risk, long-term technological subordination হ'ব পাৰে, আৰু irreversible domestic brain drain হ'ব পাৰে ইয়াৰ ফলত। এতিয়া প্ৰেগমেটিক এণ্টাৰপ্ৰাইজ শ্বিফ্টত কি কৈছে, ভাষ্ট মেজৰিটি অফ ৰিয়েল ৱৰ্ল্ড কৰ্পৰেট ডেপ্লয়মেণ্টছ এবছলিউট পিক কগনিটিভ পাৰফৰ্মেন্স অন থিয়ৰিটিকেল বেঞ্চমাৰ্ক ইজ ছেকেণ্ডেৰী টু দ্য কষ্ট পাৰ টোকেন, গুড এনাফ ষ্টেণ্ডাৰ্ড, বেছিক টাস্ক কৰিবৰ কাৰণে যেনেকৈ সামাৰাইজ কৰিবৰ কাৰণে কৰ্পৰেট ৰেকৰ্ডছ, শ্বিডিউলিং, বেছিক ৱৰ্ক ফ্ল' মেনেজমেণ্টৰ কাৰণে হাইলি এক্সপেঞ্চিভ প্ৰিমিয়াম ৰিজনিং মডেল নালাগে, ইয়াত অকল কষ্ট ইফেক্টিভ ডিপেণ্ডেবল চিষ্টেমটো থাকিম, চিপ যিটো হয় সেইটো পালেও হৈ যায়। কেপাচিটি ফেইলিয়াৰ এজ দ্য বটলনেক্স। এতিয়া গ্ল'বেল এণ্টাৰপ্ৰাইজে এডপ্ট কৰিছে ইনক্ৰিজিংলি বটলনেক বা ইনফ্ৰাষ্ট্ৰাকচাৰ কেপাচিটি লিমিট আৰু ইউজেছ কেপছ ৰেডাৰ দেন মডেল ইণ্টেলিজেন্স লিমিট এটা shift কৰিব লাগিব কম্পিটিটিভ বেটল গ্ৰাউণ্ড ফ্ৰম পিয়ৰ কেপেবিলিটি টু এফৰ্ডেবল এভেইলেবিলিটি। এই টপিকটো আমি হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ তেন্তে দেখিম যে প্ৰি ইণ্ডিপেণ্ডেন্স টু 1980 ইণ্ডাষ্ট্ৰিয়েল এণ্ড আৰ্লি কম্পিউটিং লেগ আছিলে, ইণ্ডাষ্ট্ৰিয়েল ডেফিচিট। ইণ্ডিয়াই মিছ কৰিছিল আৰ্লি ৱেভছ অফ ইণ্ডাষ্ট্ৰিয়েল ইভলিউশ্যন, লিভিং দ্য নেশ্যন ষ্ট্ৰাকচাৰেলি ডিপেণ্ডেণ্ট ফৰেন হেভি মেচিনৰ ওপৰত, প্ৰেচিশ্যন টুলছৰ ওপৰত, আৰ্লি টেক পলিচি 1970-80, প্ৰটেকশ্যনিষ্ট ইকনমিক পলিচিছ আৰু ৰিজিড ইম্পৰ্ট কণ্ট্ৰলছ, ৰেষ্ট্ৰিক্টেড ইনফ্ল' অফ কম্পিউটিং হাৰ্ডৱেৰ্ছ। 1990ৰ পৰা আমি দেখিলো IT চাৰ্ভিছ বুম এণ্ড ইণ্টিগ্ৰেশ্যন লেয়াৰ বায়াছড। 2020ৰ পৰা 25লৈকে আমি জেনেৰেটিভ AI এক্সপ্ল'শ্যন আৰু ছভাৰেইন ৰেটৰিক দেখিলো, কম্পিউট ক্ৰাইচিছ, লাৰ্জ লেংগুৱেজ মডেল ইমাৰ্জ হ'ল এজ ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ হিচাপে, ইণ্ডিয়াই নিজক ফাউণ্ড ইটছেল্ফ ফেচিং একিউট শ্বৰ্টেজ অফ এডভান্স GPU। পলিচি ইণ্টাৰভেনশ্যনত ইণ্ডিয়ান গভৰ্ণমেণ্টে লঞ্চ কৰিছে ইনিচিয়েটিভ লাইক ইণ্ডিয়া AI মিছন উইথ ফাইনেন্সিয়েল আউটলেটছ। 2026 বেয়ণ্ড আমি দেখিছোঁ অপেন ৱেট প্ৰাইচ ফ্ল'ৰ ইৰা, কাৰেণ্ট পেৰাডাইগাম শ্বিফ্ট, হাইলি কেপেবল হাইপাৰ চিপ অপেন ৱেট মডেল, ডিছৰাপ্টেড মাৰ্কেট প্ৰাইচিং। কোৰ চেলেঞ্জটো এতিয়া
strategic challenge evolve, no longer just about nation এখনে build কৰে এটা model, but domestic industry can justify doing so when foreign alternative are readily available for free. কাৰণ readily যেতিয়া free কাৰণে available হয় এনেকুৱা ধৰণৰ artificial intelligence মডেলবোৰ তেতিয়া domestic যি industry হয় বা domestically indigenous একো তেনেকে বনাব নিবিচাৰে। এতিয়া চেলেঞ্জটো হৈছে সেইটো লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি চাওঁ টেকনো নেশ্যনেলিজম ভাৰ্চেছ গ্লোবেল মাৰ্কেট ফ্ৰী মাৰ্কেট কেপিটেলিজমৰ কথা আহে মাৰ্কেট এফিচিয়েঞ্চি ফেলেচিট কি হয় ক্লাছিকেলি ফ্ৰী মাৰ্কেট কেপিটেলিজমত আৰ্গু কৰে যে নেশ্যনে কি কৰিব লাগে অপ্টিমাইজ কৰিব লাগে শ্বৰ্ট টাৰ্ম কষ্ট এফিচিয়েঞ্চি for short-term cost efficiency and comparative advantage to যদি কোনোবা এখন কান্ট্ৰিয়ে provide কৰে digital intelligence near zero cost তেতিয়া কান্ট্ৰি বি খনে কি কৰিব লাগে simply consume কৰিব লাগে আৰু নিজৰ ৰিসোৰ্সটো allocate কৰিব লাগে বেলেগ কিবা কামত টেকনো নেশ্যনেলিষ্ট কাৰেক্টিভত কি আছে এই ফ্ৰেমৱৰ্কটোৱে কাউন্টাৰ কৰে যে ডিজিটেল যি ইন্টেলিজেন্স হয় মেয়াৰলি এনেকুৱা কমোডিটি নহয় এগ্ৰিকালচাৰ সাৰপ্লাছৰ নিচিনা ফাউণ্ডেশনাল মেটা টেকনলজি হয় গতিকে ফৰেন কোৰ ইন্টেলিজেন্সৰ ওপৰত যদি আমি কেতিয়াবা এনি টাইম যদি ৰিলাই কৰো তেতিয়া আমাৰ ষ্ট্ৰেটেজিক অটোনমি নাথাকে যদি যিখন কান্ট্ৰিৰ ওপৰত ৰিলাই কৰো সেই কান্ট্ৰিখনৰ লগত ৰিলেশনশ্বিপটো যদি বেয়া হ'ব যায় তেতিয়া কি হয় ৰেষ্ট্ৰিক্ট কৰিব পাৰে হয়তো তেওঁলোকে আমাক সাৰ্ভিস দিয়াটো অল্টাৰ কৰিব পাৰে টাৰ্মছ এণ্ড কণ্ডিশ্যনটো ইমপ্লিমেণ্ট কৰিব পাৰে আইডিঅলজিকেল এলাইনমেণ্টটো গতিকে টেকনো নেশ্যনেলিষ্ট কাৰেক্টিভৰ পৰা ষ্ট্ৰেটেজিকেলি অটোনমি থাকিবৰ কাৰণে এখন কান্ট্ৰিয়ে বিল্ড কৰিব লাগে নিজৰ ষ্ট্ৰেটেজিক ফ্ৰেমৱৰ্ক এটা আৰ্টিফিচিয়েল ইন্টেলিজেন্স বা এনেকুৱা ধৰণৰ মডেলবোৰৰ কাৰণে এতিয়া multidimensional analysis of social dimension of linguistic democratization versus marginalization highly capable models accurately capture must accurately capture কৰিব লাগিব regional language আৰু idioms যদি external model overlook কৰে minor যি dialect আছে বা এনেকুৱা ধৰণৰ সৰু সৰু language সৰু সৰু কমিউনিটি ল্যাঙ্গুৱেজটো ইনইকুৱেলিটি আনি দিব পাৰে ইনইকুইটিজ আনিব পাৰে পলিটিক্যাল ডাইমেনশনত sovereign in the digital age State sovereignty no longer defined solely by physical borders. It depends directly on digital infrastructure control report. Legal dimension of cross-border data flow using external proprietary API often কি বিচাৰে routing user data across international border create কৰে friction with strict data localization law. International dimension of tech cold war হ'ব পাৰে artificial intelligence technology become এতিয়া battleground হৈ পৰিলে central battleground. Global dominance or economic dimension of premature deindustrialization of value, যদি domestic tech ecosystems confined হৈ থাকে entirely to the application layer, high margin revenues generated by foundational IP flow straight out of the country. ইয়াতে NCERT linkages দিয়া আছে UPSC syllabus way forward আমি কি কৰিব লাগিব strategic sovereign update কৰিব লাগিব Indian AI যেনেকৈ mission accelerate কৰিব লাগিব computer procurement national data wealth repositories create কৰিব লাগিব unified secured anonymized data trust যেটো aggregate কৰে India's vast public sector linguistic and healthcare data target কৰিব লাগিব fiscal incentive for foundational research and development কাৰণে deep tech tax credit sovereign venture capital funds establish কৰিব লাগিব dedicated state backed revenue of venture vehicle state backed venture vehicle design যত কৰা যায় absorb early stage risk build কৰিব লাগিব public private resource consortia collaborate কৰিব লাগিব foundational initiative আৰু foster কৰিব লাগিব downstream ecosystem ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড আমাৰ নেক্সট আৰ্টিকেলটো হৈছে ইণ্ডিয়া নিউজিলেণ্ড ট্ৰেড বেক বিয়ণ্ড এ স্মল মাৰ্কেট এতিয়া এই আৰ্টিকেলটোত মেইনলি উল্লেখ কৰা গৈছে যে ইণ্ডিয়া আৰু নিউজিলেণ্ডে অলপ দিনৰ আগত যি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিছিল সেই এগ্ৰিমেণ্টৰ ফলত কেনেকুৱা ধৰণৰ সুবিধা ইণ্ডিয়াই বা নিউজিলেণ্ডে ইয়াৰ পৰা পাইছে আৰু কি কৰিব লাগিব ইণ্ডিয়া নিউজিলেণ্ডে যিহেতু 2026ত ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিলে তাৰ ফলত এতিয়া বাইলেটাৰেল ট্ৰেড যদি আমি কাৰেন্টলি চাওঁ তেতিয়া মডেষ্ট বুলি এটা 18 গৰাকীয়ে উল্লেখ কৰিছে তেওঁ কৈছে যে নিউজিলেণ্ডে এক্সপোৰ্ট কৰে এবাউট $600 মিলিয়ন টু ইণ্ডিয়া আৰু ইণ্ডিয়া এক্সপোৰ্ট কৰে এবাউট $810 মিলিয়ন টু নিউজিলেণ্ড এই এগ্ৰিমেণ্টটো যদিও
সৰু হয় কান্ট্ৰিখন আমাৰ কাৰণে নিউজিলেণ্ডৰ নিচিনা কান্ট্ৰিখন কিন্তু ষ্ট্ৰেটেজিকেলি বহুত বেছি ইম্পৰ্টেণ্ট হয় বৰ্তমান যিহেতু ট্ৰেড ডাইভাৰ্চিফিকেশ্যন কৰাটো ইম্পৰ্টেণ্ট হয় ইণ্ডিয়াৰ কাৰণে সেই কথাষাৰ 18 গৰাকী ইয়াতে মেনশ্যন কৰিছে দেন তেওঁ কৈছে যে গ্ৰেট এক্সেছ ফৰ ইণ্ডিয়াৰ কাৰণে বেনিফিটছ কি হৈছে ফাৰ্মাচিউটিকেলছত ইণ্ডিয়াই এক্সেছ পাইছে মেচিনাৰী আৰু ইঞ্জিনিয়াৰিং গুডছত প্ৰচেছ ফুডছত নিউজিলেণ্ডছৰ ল' এভাৰেজ টাৰিফে এতিয়া কি হেল্প কৰিব পাৰে হয়তো ইণ্ডিয়ান এক্সপৰ্টাৰ্ছসকলক ইণ্ডিয়া কুড অলছ' এট্ৰেক্ট ইনভেষ্টমেণ্ট আৰু ষ্ট্ৰেংথেন ইকনমিক লিংকছ এই কথাকেইষাৰ তেওঁ আঙুলিয়াই দিছে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট মানে কি হয় পেক বিটুইন টু বা মোৰ কাণ্ট্ৰিজ টু ৰিডিউচ বা এলিমিনেট ট্ৰেড বেৰিয়াৰ্ছ যেনেকৈ ট্ৰাফিক টাৰিফ হৈ গ'ল কোটাছ হৈ গ'ল গুডছ এণ্ড ছাৰ্ভিচত এতিয়া মষ্ট ফেভাৰ্ড নেশ্যন টাৰিফ এইটো কি হয় MNF যিটো ষ্টেটাছ হয় বা ষ্টেণ্ডাৰ্ড টাৰিফ ৰেট এটা হয় এই মষ্ট ফেভাৰ্ড নেশ্যন টাৰিফটো য'ত নেকি ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন মেম্বাৰ কাণ্ট্ৰিয়ে চাৰ্জ কৰে অন ইম্পৰ্টছ ফ্ৰম আদাৰ WTO মেম্বাৰ্ছৰ পৰা এনচিঅ'ৰ কৰে নন ডিছক্ৰিমিনেশ্যন ট্ৰিটমেণ্ট এতিয়া ইয়াতে কোৰ ইকনমিক ডাইমেনশ্যনটো হৈছে বাইলেটাৰেল যি ট্ৰেড এগ্ৰিমেণ্ট উইথ এডভান্স বা স্মল ইকনমিজৰ লগত যেতিয়া কৰা হয় যেনেকৈ ইণ্ডিয়া নিউজিলেণ্ডৰ লগত কৰিছে এইটোৱে হৈছে ইয়াৰ চেন্ট্ৰেল থেচিছটো এনেকুৱা হ'লে মানে কি হয় এখন ষ্টেবল কাণ্ট্ৰি অলৰেডি ইণ্ডিয়াৰ নিচিনা কাণ্ট্ৰিয়ে পাই যায় যিহেতু তেওঁলোক অলৰেডি ডেভেলপ হয় মাৰ্কেট চাইজে অকল ডিটাৰমাইন নকৰে ষ্ট্ৰেটেজিক ভেলু অফ এ ট্ৰেড পেক এতিয়া ষ্ট্ৰেটেজিকেলি কিমান ইম্পৰ্টেণ্ট হয় সেই কথাষাৰে বেছিকৈ ভেলিউ ইয়াতে কি কৰে দেখুৱাই বেছিকৈ ভেলিউ লৈ আহে ইনষ্টিট ফ'কাছ শ্বিফ্ট কিহলে কৰিব লাগে এক্সপৰ্ট ডাইভাৰ্চিফিকেশ্যনৰ কাৰণে ৰেগুলেটৰী হাৰ্মনাইজেশ্যনৰ কাৰণে আৰু ইনভেষ্টমেণ্ট লিংকেজেছৰ কাৰণে ইম্পাৰেটিভ অফ এক্সপৰ্ট ডাইভাৰ্চিফিকেশ্যন এতিয়া মেইন কথাষাৰে হৈছে যে এক্সপৰ্ট ডাইভাৰ্চিফাই কৰা দেখা গৈছে এনেকে এক্সপৰ্ট ডাইভাৰ্চিফাই যদি স্মলাৰ পাৰ্টনাৰ লগত কৰে ষ্টেবল হাই ভেলিউ কনজিউমাৰ বেছ এটা অলৰেডি পাই যায় যিটোৱে হেল্প কৰে কুশ্যন বৰ্ডাৰ গ্ল'বেল ট্ৰেড ভলেটিলিটি যিহেতু এতিয়া ভলেটিলিটি চলি আছে এনেকুৱা সময়ত অকণমান কমফৰ্টেবল এটা দিয়ে এক্সপৰ্টাৰসকলক লেভেলিং দ্য প্লেইং ফিল্ড ফৰ লেবাৰ ইণ্টেনচিভ চেক্টৰ যেতিয়া পাৰ্টনাৰ নেশ্যনছৰ এভাৰেজ MNF মষ্ট ফেভাৰ্ড নেশ্যন টাৰিফ মাইট চিম ল' of an average 2% or around specific labor intensive sector frequently face disproportionately high tariff walls for instances garments or textile often face tariff closer to 10% food will experience selective protectionism in developed markets এলিমিনেট যদি কৰি দিয়া যায় এনেকুৱা ধৰণৰ টাৰিফবিলাক ইমিডিয়েটলি গ্ৰাণ্ট কৰে পেৰিটি এতিয়া ইণ্ডিয়াই কাৰ লগত কম্পিট কৰিব পাৰিব চাইনা আৰু এছিয়ানৰ নেশ্যনৰ নিচিনা লগত যোনে অলৰেডি ডিউটি ফ্ৰী এক্সেছ এটা এনজয় কৰি আছে নিউজিলেণ্ডৰ নিচিনা কাণ্ট্ৰিত ৰেগুলেটৰী কনভাৰ্জেন্স ইন হাই ভেলিউ চেক্টৰ মেজৰ ব্ৰেকডাউন হৈছে মডাৰ্ণ বাইলেটাৰেল এগ্ৰিমেণ্টছ এতিয়া কি ইউজ কৰে চাইড লেটাৰ টু ফাষ্ট ট্ৰেক ৰেগুলেটৰী ক্লিয়াৰেন্স এতিয়া ফৰ্মেলি যদি ৰিকগনাইজ কৰে এপ্ৰুভেল গ্ৰান্টেড এনেকুৱা ধৰণৰ ট্ৰাষ্টেড ইণ্টাৰনেশ্যনেল ৰেগুলেটৰ্ছ যেনেকৈ UK US ইউৰোপিয়ান ইউনিয়ন অষ্ট্ৰেলিয়াই যদি কৰি দিয়ে তেতিয়া পাৰ্টনাৰ নেশ্যনে ড্ৰামাটিকেলি ৰিডিউচ কৰে কমপ্লায়েন্স টাইমলাইনছ এটা ফাৰ্মাচিউটিকেল এক্সপৰ্টছৰ কাৰণে এতিয়া এগ্ৰিকালচাৰ ইণ্টিগ্ৰেশ্যনো কেনেকুৱা ধ্যান ৰাখি কৰা দেখা গৈছে এক্সক্লুশ্যন লিষ্টত আছে ইণ্ডিয়া বিশেষকৈ চেঞ্চিটিভ চেক্টৰ্ছ এগ্ৰিমেণ্টখনত ডেইৰী কমপ্লিটলি আনটাচ কৰা গৈছে ইয়াক টাৰিফ কাটছ কৰা হোৱা নাই ছিজনেল উইণ্ডোজ ৰখা হৈছে যেনেকৈ এপলছ কিৱি ফ্ৰুটছৰ কাৰণে এটা ছিজন যিটো সময়ত আমাৰ ইণ্ডিয়াৰ লোকেল হাৰ্ভেষ্ট হয় সেই সময়কণত তেওঁলোকক একো বেনিফিটছ দিয়া নাই বাকী যিটো অফ ছিজন সেই সময়কণতহে তেওঁলোকক কি কৰা গৈছে টাৰিফ ৰিডিউচ কৰা হৈছে যেনেকৈ মিনিমাম ইম্পৰ্ট প্ৰাইচ প্ৰিভেণ্টিং দ্য ডাম্পিং অফ চিপ প্ৰাইমেৰী গুডছৰ কাৰণে মিনিমাম ইম্পৰ্ট প্ৰাইচো ৰখা হৈছে এতিয়া গ্যাৰাণ্টিড কোটাছ এষ্টাব্লিছ ফিক্সড এনুৱেল ভিজা এলোকেশ্যন কৰা দেখা গৈছে স্কিল প্ৰফেশ্যনৰ কাৰণে ডাইভাৰ্চিফাইড চেক্টৰ কভাৰেজ কৰা গৈছে মুভিং বেয়াৰ ট্ৰেডিশ্যনেল IT ৰুলছৰ পৰা ইনক্লুড কৰিছে হেল্থ কেয়াৰ ইঞ্জিনিয়াৰিং এডুকেশ্যন কনষ্ট্ৰাকশ্যন ট্ৰেডিশ্যনেল ভকেশ্যনছ যেনেকৈ আয়ুষ প্ৰেক্টিশ্যনাৰ এটচেট্ৰা ইনভেষ্টমেণ্ট ট্ৰেড লিংকেজেছ নভেল পিলাৰ অফ নিউ এজ এগ্ৰিমেণ্ট ইজ দ্য ফৰ্মেল কাপল অফ মাৰ্কেট এক্সেছ উইথ লং টাৰ্ম ইনভেষ্টমেণ্ট টাৰ্গেট এতিয়া হিষ্টৰিকেল ইভলিউশ্যন যদি এই ইছ্যুটোৰ চাওঁ 1990 প্ৰি 1990 যদি আমি চাওঁ তেন্তে দেখিম এৰা অফ ইনৱাৰ্ড লুকিং প্ৰটেকশ্যনিজম আমাৰ ইণ্ডিয়াত এইটোৱে পলিচি আছিল ইকনমিক ৰিফৰ্মৰ আগত ইম্পৰ্ট ছাবষ্টিটিউশ্যন আৰু হাই টাৰিফ ৱালৰ দ্বাৰা ডিক্টেট কৰা গৈছিল পলিচি লিবাৰেলাইজেশ্যন আৰু লুকিছ পলিচি দেখিলোঁ আফটাৰ 1991 ইণ্ডিয়াই লোৱাৰ কৰিলে এভাৰেজ টাৰিফ ইনিচিয়েটেড লুকিছ পলিচি আৰু কম্প্ৰিহেনচিভ ইকনমিক কোঅপাৰেশ্যন এগ্ৰিমেণ্ট কৰিলে এছিয়ান চাউথ কোৰিয়া জাপানৰ নিচিনা কাণ্ট্ৰিৰ লগত ইন 2019ত CPECৰ পৰা ইণ্ডিয়া এক্সিট কৰিলে
CPEC হৈছে ৰিজনেল কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ কিন্তু এতিয়া চাইনাক বাদ দি বাকী যিমান CPEC কাণ্ট্ৰি আছে প্ৰায় গোটেইকেইখন কাণ্ট্ৰিৰ লগতে ইণ্ডিয়াই ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰা দেখা গৈছে এইটো মেগা ব্লকছ হয় 2021 প্ৰেজেন্ট যদি চাওঁ ৰাইজ অফ নিউ এজ বাইলেটাৰিজম এটা লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি চাওঁ ইকনমিক ৰিয়েলিজম ভাৰ্চেছ আনফেটাৰ্ড নিউ লিবাৰেলিজম ফিলচফিৰ কোৰটো হৈছে এপ্ৰ'চটোত ৰিজেক্ট কৰে যে পিয়ৰ ফ্ৰী মাৰ্কেট নিউ লিবাৰেলিজমটো য'ত আৰ্গু কৰা যায় যে অল ট্ৰেড বেৰিয়াৰ্ছ কি হ'ব লাগে এলিমিনেট কৰিব লাগে ৰিগাৰ্ডলেছ অফ ডমেষ্টিক কনচিকুৱেঞ্চ ডমেষ্টিকেলি যদি কিবা প্ৰব্লেমো হয় তথাপিতো মাৰ্কেট বেৰিয়াৰবোৰ এলিমিনেট কৰিব দিব লাগে বুলি ফ্ৰী মাৰ্কেট নিউ লিবাৰেলিজমৰ এপ্ৰ'চটোত কোৱা হয় কিন্তু এটো ৰিজেক্ট কৰিছে ইনষ্টেড এমব্ৰেছ কৰিছে ইকনমিক ৰিয়েলিটিজ পেৰাডাইগ্ৰামটো ষ্টেট সাৰ্ভাইভেল আৰু ডমেষ্টিক ষ্টেবিলিটি অভাৰৰাইড কৰিছে থিওৰিটিকেল মাৰ্কেট এফিচিয়েঞ্চিজ বাই এক্সক্লুডিং যেনেকৈ ইয়াতে ডেইৰীক এক্সক্লুড কৰা দেখা গৈছে আৰু এগ্ৰিকালচাৰ চেক্টৰ ইমপ্লিমেণ্টিং ষ্ট্ৰিক্ট ছিজনেল উইণ্ডোজ ফৰ এগ্ৰিকালচাৰ ষ্টেটে একনলেজ কৰিছে যে প্ৰটেক্টিং দ্য সামাজিক আৰু অৰ্থনৈতিক যি ছিকিউৰিটি স্মল ফাৰ্মাৰসকলৰ এটা প্ৰেচিডেন্স ৰোল প্লে কৰিছে অভাৰ মেক্সিমাইজিং চিপ ইম্পৰ্ট ভলিউম ইয়াতে বেছিকৈ গুৰুত্ব কাক দিয়া হৈছে স্মল ফাৰ্মাৰসকলক দিয়া হৈছে ছ'চিয়েল ডাইমেনশ্যনত প্ৰেজেন্স অফ সাইজেবল ডায়াস্পৰা act as a cultural and economic bridges between India and New Zealand political dimension by signing bilateral trade agreements with key democratic partners nation strengthened its geopolitical standing economic dimension economic merchandise domestic merchandise exporter financing only a modest portion of total imports these agreements offer vital diversification legal dimension use of side letters for mutual regulatory recognition makes a shift towards regulatory convergence international dimension securing individual agreements with advanced Asia Pacific economies allow for a nation to build an alternative trade network that effectively covers RCEP region. Yada linkages dia ase NCERT UPSC syllabus way forward activate koribo lagibo investment promotion infrastructure actionot ki koribo lagibo establish koribo lagibo dedicated single window investment desk enhance কৰিব লাগিব quality standard আৰু reduce কৰিব লাগিব non tariff barrier action ল'ব লাগিব upgrade domestic testing laboratories আৰু export certification system to scale up domestic value add re-export processing to build কৰিব লাগিব dedicated processing zones integrate কৰিব লাগিব measure যে shipping ports আছে তাৰ লগত আৰু devise কৰিব লাগিব diaspora আৰু need service pathway institutionalize professional pathway through targeted certification program PYQ দিয়া আছে আজিৰ শেষৰ আৰ্টিকেলটো হৈছে RBI must not become a fiscal stabilizer for the center. Reserve Bank of India যি role হয় Indian government of stabilize বা fiscal deficitৰ পৰা বচাবৰ কাৰণে সেই কথাষাৰ ইয়াতে 18 গৰাকীয়ে মেনশ্যন কৰিছে monetary policy versus fiscal policy monetary policy manage কৰে RBI আৰু fiscal policy union government surplus transfer কৰা দেখা যায় Reserve Bank of India কৰে commercial corporation য'ত pay dividends from commercial profit RBI transfer কৰে নিজৰ surplus income to বা profit to central government লৈ evolving structure relationship between Reserve Bank of India আৰু Union Government কি highlight কৰে unique model of macroeconomic management to য'ত balance কৰা দেখা গৈছে resilience against institutional strain ইয়াতে 18 গৰাকীয়ে উল্লেখ কৰিছে যে কি ধৰণে নিজৰ surplus to 2023-24 চনত ট্ৰান্সফাৰ কৰিছিল $2.11 ট্ৰিলিয়ন আৰু এতিয়া 25-26ত অলমোষ্ট ট্ৰান্সফাৰ কৰিব গৈ আছে আটাইতকৈ বেছি $2.69 ট্ৰিলিয়ন কি ধৰণে RBI লাষ্ট 10 ডিকেডছত কাম কৰিছে সেই কথাষাৰো তেওঁ মেনশ্যন কৰিছে ৰেজিলিয়েন্স ষ্টিৱাৰ্ডশ্বিপ বুলি কৈছে over past 10 ডিকেডছত ইণ্ডিয়া সাকসেসফুলি নেভিগেট কৰিছে several shocks RBI বিশেষকৈ RBI ৰোলটোৰ কাৰণে যেনেকৈ ডিমনিটাইজেশ্যন নন বেংকিং ফাইনেন্সিয়েল কোম্পানী যি ক্ৰাইসিস হৈছিল NBFC ক্ৰাইসিসত ট্ৰিগাৰ বাই ILN FS collapse pandemic supply chain disruption intense capital flow volatility সকলোবিলাক এবজৰ্ব কৰিছে severe shocks-ৰ পৰা ইণ্ডিয়াক বচাইছে RBI avoidance of systemic banking collapse prudence versus western expansionism unlike western যি peers হয় যেনেকৈ US Federal Reserve European Central Bank Japanৰ bank aggressively inflate কৰিছে তেওঁলোকৰ balance sheet to 80 to 90% of their respective GDP কেনেকুৱা quantitative easing কৰিব তেওঁলোকে মানি প্ৰিন্ট কৰে কিন্তু সেন্ট্ৰেল বেংকে RBI মেইনটেইন কৰিছে strict restraint এটা balance sheet to এতিয়া organic হয় backed by tangible reserves যেনেকৈ foreign exchange আৰু gold দ্বাৰা hovering around 25% of national GDP scale of fiscal inflows
Financial remittances transfer from central bank to the government have grown from routine bookkeeping adjustment to macroeconomic significant capital flow. My numbers to already disu. Shifting source of profitability. Source in central bank profitability driven by কিহৰ দ্বাৰা তেওঁলোকে পায় external economic factors পৰা domestic printing দ্বাৰা তেওঁলোকে এটো profitability পোৱা নাই high global interest rates increase yields on foreign assets like US treasuries while active intervention to stabilize the rupee and soaring global gold prices expand the value of national reserve emerging counter argument to core risk to হৈছে যে creeping institutionalization of a quasi fiscal stabilizer's role যদি foreign budget becomes structurally dependent on this multi-trillion rupee windfall subtle institutional pressure may emerge historical evaluation যদি চাও আমি private shareholder roots and nationalization কথা আছে 35 to 51 era of fiscal dominance আমি দেখিলো separation era FRBM milestone টা দেখিলো rule based governance and capital dispute আমি ইয়াতে দেখিলো linkages দিয়া আছে NCERT UPSC syllabus way forward যদি চাও protect কৰিব লাগিব rule based insulation discipline bimal jalan economic capital framework must be maintained কৰিব লাগিব introduce কৰিব লাগিব smoothing mechanism enhance কৰিব লাগিব fiscal transparency আৰু prioritize কৰিব লাগিব domestic revenue reform ইয়াতে POIQ দিয়া আছে article টো লগত related আজিলৈ আমাৰ editorial analysis ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ